নমস্কাৰ দ্ৰুত সংবাদৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছো খবৰ নিৰ্বাচনৰ প্ৰাক্ষণত বিকাশৰ বাৰ্তা লৈ পাঁচ অবিজেপি শাসিত ৰাজ্যৰ ভ্ৰমণ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ তেলেংগানা উৰিষ্যা পশ্চিমবংগ তামিলনাডু আৰু বিহাৰত আধাৰশিলা স্থাপন কৰিব 150,600 কোটি টকাৰ প্ৰকল্প যোৰহাটৰ উন্নয়ন মাৰ্কেটৰ ভৱনত অঘটন ভৱনটোত লিফ্টৰ বাবে নিৰ্মাণ কৰা গাঁতত পৰিল এজন লোক যোৰহাট পৌৰসভাই লিফ্ট বহুৱাবৰ বাবে নিৰ্মাণ কৰি থোৱা গাঁতত পৰিল যুৱকজন বৰ্তমান গাঁতটোত আবদ্ধ হৈ আছে যুৱকজন এদিনৰ আৰক্ষী জিম্মাৰ পিছত আজি পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব অভিমান্যু দাসক দেওবাৰে আৰক্ষীয়ে এদিনৰ জিম্মাত লৈছিল অভিমান্যুক সৰুপথাৰ আৰক্ষীয়ে পুনৰ অভিমান্যুক জিম্মাত লোৱাৰ সম্ভাৱনা 11 মাৰ্চত চানমাৰী আৰক্ষীয়ে জিম্মাত বিচাৰিব অভিমান্যু দাসক গোলাঘাট আদালতত অভিমান্যুক জিম্মাত বিচাৰি আবেদন জনাব চানমাৰী আৰক্ষীয়ে বিজেপি নেত্ৰী দানী তহবিলদাৰৰ ৰহস্যজনক মৃত্যু ঘটনাৰ অন্যতম অভিযুক্ত অভিমান্যু দাস ৰূপ হলাই আৰক্ষীৰ চকুত ধূলি দি পলাই আছিল কুখ্যাত অভিমান্যু দাস গ্ৰেপ্তাৰৰ ভয়ত বিভিন্ন স্থানত আত্মগোপন কৰিছিল আৰক্ষীৰ ভয়ত বেগ ধৰিও কুকাৰ্য এৰা নাছিল অভিমান্যুৱে উজনি অসমত ৰূপ হলাই বেলেগ পৰিচয়ৰে চলাই আছিল কয়লা চিণ্ডিকেট চাইবাৰ অপৰাধীৰ জালত অভয়াপুৰী বিধায়ক প্ৰদীপ চৰকাৰ বিধায়কগৰাকীৰ একাউণ্টৰ পৰা 80 লাখ টকা লোট জালিয়াতেৰে বিধায়কজনৰ ভাৰতীয় ষ্টেট বেংক গুৱাহাটী বঙাইগাঁও আৰু অভয়াপুৰী শাখাৰ পৰা প্ৰবঞ্চকে লুটি নিলে 81 লাখ টকা বিষয়টো সন্দৰ্ভত অভয়াপুৰী আৰক্ষী থানাত বিধায়ক প্ৰদীপ চৰকাৰে ৰুজু কৰিছে গোচৰ বিধায়কজনে গাড়ী ক্ৰয় কৰিবলৈ গাড়ী বিক্ৰী কৰা প্ৰতিষ্ঠানক 10 লাখ টকাৰ চেক দিয়াৰ সময়তে পোহৰলৈ আহে বিধায়কজনৰ একাউণ্টৰ পৰা ধন হৰলুকি হোৱাৰ ঘটনা হাতীগাঁৱৰ মনীষা বিবাহ ভৱনত AIDFৰ জেনেৰেল কাউন্সিলৰ বৈঠক লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ সম্ভাৱনা আছে ধুবুৰী বতৰ দিনাজমল নগাঁৱত আমিনুল ইছলাম আৰু কৰিমগঞ্জত চিৰাজুদ্দিন আজমলৰ প্ৰাৰ্থিত্বৰ সম্ভাৱনা কংগ্ৰেছে এতিয়াও প্ৰাৰ্থী তালিকা ঘোষণা কৰিব নোৱাৰা সন্দৰ্ভত তীব্ৰ মন্তব্য কৰি বিজেপি সাংসদ দিলীপ শইকীয়াই ক'লে যে মিত্ৰলে প্ৰাৰ্থী ঘোষণা কৰা মানে নিৰ্বাচনেই পাৰ হ'ব বিৰোধীয়ে য'তেই প্ৰতিদ্বন্দ্বিতা কৰে তাতেই আমি হৰুৱাম এনেদৰে মন্তব্য কৰিছে দিলীপ শইকীয়াই গোৱালপাৰা কৃষ্ণাইত অভিনৱ কৌশলেৰে চোৰে লুটিলে ধন চুপাৰী ব্যৱসায়ৰ পৰা চোৰে 580,000 টকা লৈ উঠা হৈছে চি চি টিভিত বন্দী হৈছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য গৰৈমাৰী চুপাৰী ব্যৱসায়ী আব্দুল মালেকে কৃষ্ণাই বজাৰত চুপাৰী বিক্ৰী কৰি লাভ কৰিছিল এইখিনি ধন চুপাৰি বিক্ৰী কৰা 500,000 টকাটো নিজৰ পিকআপ ভানখনত উঠি যাবলৈ ওলোৱাৰ সময়তে ধন লুটৰ ঘটনাটো সংঘটিত হৈছে স্থানীয় লোকে চোৰৰ ভয়ত লগত জড়িত থকাৰ সন্দেহত চালকজনক আৰক্ষীৰ হাতত গতাই দিছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত লুৰিণজ্যোতি গগৈ লক্ষীমপুৰ সমষ্টিত খেলিলে আপৰ পূৰ্ণ সমৰ্থন থাকিব 3টা সমষ্টিত নিৰ্বাচন খেলাক লৈ এতিয়া অটল আম আদমী পাৰ্টি বিৰোধী ঐক্য অথবা কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰাত বিলম্ব কৰিছে বুলি মন্তব্য কৰিছে আপৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰীয়ে গুৱাহাটীত এইবাৰ প্ৰতিষ্ঠান বিৰোধী ঢৌ আৰম্ভ হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে চৌধুৰীয়ে নিৰ্বাচনত প্ৰচাৰ চলোৱাৰ বাবে অসমলৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান আহিব বুলি মন্তব্য কৰে ৰাজ্যিক আপৰ মুৰব্বীগৰাকীয়ে বাক্সা শালবাৰী পৃথকে পৃথকে আটক ড্ৰাগছ বিক্ৰেতা আৰু সৰবৰাহকাৰী শালবাৰীৰ দলাজানীত স্থানীয় ৰাইজৰ সহযোগত আনন্দ বজাৰ আৰক্ষীয়ে আটক কৰিছে এটা ড্ৰাগছ সৰবৰাহকাৰী ধৃত ড্ৰাগছ সৰবৰাহকাৰীটো হৈছে চমুৱাগাটিৰ ৰন্তু খেৰকটাৰী আনহাতে শালবাৰী আৰু গৰধনা আৰক্ষীৰ যুটীয়া অভিযানত বিলাচীপাৰা গাঁৱৰ নিজ গৃহৰ পৰা আটক হৈছে জেহৰুলাম ইছলাম নামৰ ড্ৰাগছ পেডলাৰ ধৃত জেহৰুলামৰ জিম্মাৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 107টা কণ্টেইনাৰ আৰু 12 গ্ৰাম হেৰইন লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত ধুবুৰীত দেখা গৈছে সম্পূৰ্ণ বিপৰীত এক দৃশ্য ৰাজনৈতিক দলবোৰৰ তৃণমূল কৰ্মীৰ মাজত নাই কোনো উৎসাহ আৰু উদ্দীপনা আনকি 3বাৰৰ সাংসদ বদৰুদ্দিন আজমলৰ AIDF দলৰ ধুবুৰী কাৰ্যালয়ৰ বৰ্তমান তলা মৰা অৱস্থাত ঠিক অনুৰূপ দৃশ্য কংগ্ৰেছ আৰু শাসকীয় মিত্ৰজোঁটৰ অগপ কাৰ্যালয়ত আজি মহানগৰবাসীৰ বাবে মুকলি কৰিব গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ দক্ষিণ পাৰৰ উচ্চ কৰিডৰ আজি সন্ধিয়া 6 বজাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব দক্ষিণ পাৰৰ উচ্চ কৰিডৰ যান জঁট কৰিডৰ মুকলি হ'লে যথেষ্ট পৰিমাণে হ্ৰাস পাব যান জঁট উল্লেখ যে প্ৰায় 326 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰি থকা হৈছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলং আৰু এই দলংখনে উত্তৰ গুৱাহাটী আৰু গুৱাহাটীক সংযোগ কৰাৰ লগতে পুটনাথৰ পৰা মাছখোৱালৈ সংযোগ থাকিব আজি মুকলি কৰিবলগীয়া এই উৰণ সেতুখন গুৱাহাটী ভৰলুমুখ যান জঁটৰ সমস্যা হ্ৰাস কৰাৰ লগতে নদীৰ পাৰৰ সৌন্দৰ্য বৰ্ধনো কৰিব আৰু খনিয়া প্ৰতিৰোধো কৰিব উৰণ সেতুখনত শব্দ প্ৰদূষণ নিয়ন্ত্ৰণৰ বাবে বিশেষ শব্দ প্ৰতিৰোধক ব্যৱস্থা ব্যৱহাৰ কৰা হৈছে ৰাজ্যত শব্দ প্ৰতিৰোধৰ বাবে উৰণ সেতু এনে ব্যৱস্থা গ্ৰহণ কৰা এয়াই হৈছে প্ৰথম উত্তৰ গুৱাহাটী সংযোগ কৰা তৃতীয়টো পথ সম্পূৰ্ণ হ'লে 2 ৰটাৰী আৰু 3 লেনযুক্ত উৰণ সেতুলৈ পৰিণত হ'ব নিশা বেলতলা চাৰ্ভেত হোটেল ৰয়েল ডি কাছাৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে মহিন্দ্ৰা XUV বাহনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰথম ডিভাইডাৰত খুন্দা মাৰি মহতিয়াই নিলে এখন মালবাহী ৰিক্সা আৰু এই দুৰ্ঘটনাত প্ৰথমতে প্ৰাণ ৰক্ষা পৰে ৰিক্সাখনৰ চালকৰ
মহিন্দ্রা এক্সিউভি বাহনখনত আছিল দুজন যুবক চালকৰ আসনত থকা যুবকজনৰ অৱস্থা সংকটজনক আনজন যুবক কিছু পৰিমাণ আহত হৈছে আৰু আহত যুবকজনৰ ঘৰ হৈছে গণেশগুৰি দুজনক যুবককে জিএমচিএইচত ভৰ্তি কৰা হৈছে অহা 9 মাৰ্চত যোৰহাটলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰীৰ যোৰহাটৰ আগমনক লৈ এতিয়া যুদ্ধকালীন প্ৰস্তুতি চলিছে যোৰহাটত এই বিশাল আয়োজনৰ তদাৰক কৰিবলৈ কথা চৰকাৰী কাৰ্যসূচীসমূহৰ বাবে যোৰহাটলৈ আহিব মন্ত্ৰী সাংসদকে ধৰি বহু শীৰ্ষ আমোলা তথা আৰক্ষী বিষয়া প্ৰধানমন্ত্ৰী আগমনৰ বাবে ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে বুক কৰিছে যোৰহাটৰ সকলো হোটেল ৰিজৰ্ট লজ আৰু গেষ্ট হাউচ প্ৰায় 800 কোঠা ইতিমধ্যে বুক কৰিছে যোৰহাট জিলা প্ৰশাসনে 7 মাৰ্চৰ পৰা 10 মাৰ্চলৈকে বুক কৰা হৈছে হোটেলৰ কোঠাসমূহ উল্লেখ যে যোৰহাটলৈ অহা চৰকাৰী বিষয়া তথা আৰক্ষী বিষয়াসকলে তেওঁলোকে হোটেলত থকা খোৱা খৰচ নিজে ব্যয় কৰিব লাগিব পিছত বিভাগীয় নিয়ম অনুসৰি চৰকাৰৰ পৰা এই ব্যয়ৰ ধন লাভ কৰিব 8 মাৰ্চৰ পৰা 10 মাৰ্চলৈ যোৰহাটত ড্ৰোন উৰুৱাত নিষেধাজ্ঞা প্ৰধানমন্ত্ৰীৰ যোৰহাট ভ্ৰমণক লৈ জিলা দণ্ডাধীশৰ এই নিৰ্দেশনা যোৰহাটৰ লাচিত মৈদাম আৰু ইয়াৰ কাষৰীয়া অঞ্চলত নিষেধাজ্ঞা ভোলাঙাপাৰৰ হেলিপেড কাষৰীয়া অঞ্চলত ড্ৰোন উৰুৱাত নিষেধাজ্ঞা 8 মাৰ্চত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাজিৰঙাৰ ভ্ৰমণক লৈ ব্যাপক প্ৰস্তুতি হাতী আৰু জীপ চাফাৰীৰ ক্ষেত্ৰত নতুন নিৰ্দেশনা জাৰি কৰা হৈছে 7 মাৰ্চৰ পৰা 9 মাৰ্চলৈ বন্ধ থাকিব জীপ চাফাৰী 8 আৰু 9 মাৰ্চত বন্ধ থাকিব হাতী চাফাৰী মহানগৰী পানীঘাটিত চাঞ্চল্যকৰ হত্যাকাণ্ড পুত্ৰ হাতত প্ৰাণ গৈছে পিতৃৰ পুত্ৰ পান্তৰছ প্ৰাছৰ চাবুলৰ কোবত প্ৰাণ গৈছে পিতৃ দয়াভদ্ৰাৰ পানীঘাটি থানাৰ অন্তৰ্গত চপাইডাঙত সংঘটিত হৈছে এই হত্যাকাণ্ড তথ্য অনুসৰি পিতৃ দয়াভদ্ৰাই সুৰাপণ কৰি প্ৰতিদিনে ঘৰত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰিছিল দেওবাৰে নিশা সুৰাৰ ৰাগত মাতাল হৈ পত্নী আৰু পুত্ৰক প্ৰহাৰ কৰিছিল দয়াভদ্ৰাই আৰু এই কাণ্ডে ক্ষুণ্ণ হৈ পুত্ৰই চাবুলেৰে প্ৰহাৰ কৰে পিতৃক আৰু তাতে প্ৰাণ হেৰায় পিতৃ কংগ্ৰেছৰ দুৰ্গ হিচাপে পৰিচিত ঢিং সমষ্টিত কংগ্ৰেছত মুখ্য আঘাত ঢিঙৰ বেচামাৰীত কংগ্ৰেছৰ বেচামাৰী পঞ্চায়তৰ সভাপতিসহ বিজেপিত যোগদান কৰে কেইবা শতাধিক কংগ্ৰেছৰ নেতাকৰ্মীয়ে সুৰেশ বৰাৰ উপস্থিতিত কেইবা শতাধিক লোকে যোগদান কৰে বিজেপিত দলীয় টিকেট লাভ কৰিয়ে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিলে কৃপানাথ মল্লাই বিজেপি কাৰ্যালয়ত দলীয় বিজেপি কৰ্মীসকলে ফটকা ফুটাই মিঠাই বিতৰণ কৰি কৃপানাথ মল্লাহক উষ্ম আদৰণি জনায় বিজেপি কৰ্মীসকলৰ লগত লৈ হাইলাকান্দি চহৰত এক সমদল বাহিৰ কৰে কৃপানাথ মল্লাই নাজিৰাৰ লিগিৰি পুখুৰী হনুমান বাগ চাহ বাগিচাত অচিনাক্ত মৃতদেহ উদ্ধাৰ ক্ষতবিক্ষত অৱস্থাত উদ্ধাৰ হৈছে এজন পুৰুষৰ মৃতদেহ নাজিৰা আদৰ্শ আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰে মৃতদেহটো ৰাজ্যত অব্যাহত আছে ড্ৰাগছৰ সৰবৰাহ আমিনগাঁৱৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন যাত্ৰীবাহী বাছৰ পৰা ড্ৰাগছসহ আটক হৈছে দুটা সৰবৰাহকাৰী লখৰা আই এছ পি টিৰ পৰা ওলাই গৈছিল বাছখন এছ টি এফৰ অভিযানত আটক সৰবৰাহকাৰী খাৰ্চেদ আলী আৰু হামিদা বেগম 9 মাৰ্চৰ অৰুণাচল প্ৰদেশত বিশ্বৰ আটাইতকৈ দীঘল বাইলেন সুৰংগ উদ্বোধন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 13,000 ফুট উচ্চতাত অৱস্থিত এই সুৰংগটোৱে বিশ্বৰ আটাইতকৈ দীঘল বাইলেন সুৰংগ 50 ঊৰ্ধৰ লোকৰ সংখ্যালঘু নেতাক ৰাজনীতি ত্যাগৰ আহ্বান নেমচুৰ সংখ্যালঘু ৰাইজক সদায় ভোট বেংক হিচাপে ৰাজনৈতিক দলসমূহক ব্যৱহাৰ কৰিবলৈ দিয়া নহ'ব বুলি স্পষ্ট ঘোষণা উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ মহাশিৱৰাত্ৰিক লৈ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌল প্ৰাংগণত ব্যাপক প্ৰস্তুতি 6-দিনীয়া কাৰ্যসূচীৰে শিৱদৌল প্ৰাংগণত অনুষ্ঠিত হ'ব শ্ৰী শ্ৰী মহাশিৱৰাত্ৰি পূজা আৰু মেলা মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব এই মেলাৰ মহাশিৱৰাত্ৰি উপলক্ষে সজাই পৰাই তোলা হৈছে শিৱদৌলৰ চৌহদ শিৱৰাত্ৰি মেলালৈ আগমন ঘটিব হাজাৰ হাজাৰ দেশী বিদেশী ভক্তৰ শিৱৰাত্ৰি মেলাত এই বৰ্ষত 5 শতাধিক বিপণীৰো ব্যৱস্থা কৰা হৈছে উন্নয়নৰ বতৰালৈ 11 মাৰ্চত কলিয়াবৰলৈ যাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেইবাটাও নতুন প্ৰকল্প উপহাৰ দিবলৈ কলিয়াবৰলৈ আহিব মুখ্যমন্ত্ৰী 18টা উন্নয়নমূলক আঁচনিৰ শিলান্যাস আৰু আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে বাক্সা ভাৰত ভূটান সীমান্তৰ সোৱন খাতাত উন্নয়নৰ পপুলাৰস্বৰূপ বৃহত্তৰ অঞ্চলটোত সহস্ৰাধিক কৃষক ৰাইজে এটুপি পানীৰ অভাৱত কক পকাই থাকিবলগীয়া হৈছে বছৰ বছৰ ধৰি নদীৰ বুকুত প্ৰাকৃতিক বান্ধ দি পথাৰলৈ পানী পোৱাই আনি কৃষি কৰ্ম কৰি আহিছে স্থানীয় লোকে ৰাজ্য চৰকাৰৰ লগতে বি টি আৰ প্ৰশাসনৰ মুৰব্বীসকলেও অঞ্চলটোত পৰিদৰ্শন কৰি সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল কিন্তু আজিলৈকে কোনো ধৰণৰ প্ৰতিশ্ৰুতি কাৰ্যকৰী হোৱা নাই যাৰ বাবে আগন্তুক লোকসভা নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ ক্ষোভিত ৰাইজৰ চিৰাঙৰ এখন ভঙা দলঙে জলাকলা খুৱাইছে স্থানীয় ৰাইজক ডিমাজুলীত দৈৰাঘাট নৈৰ ওপৰত এখন বাঁহৰ দলঙেৰে ৰাইজৰ বিপদ সংকুল যাত্ৰা প্ৰতিদিনে ভঙা বাঁহৰ দলঙেৰে কণ কণ ছাত্ৰ ছাত্ৰীৰ ভয়ংকৰ যাত্ৰা যিকোনো মুহূৰ্ততে দুৰ্ঘটনাৰ আশংকা ভগ্ন বাঁহৰ দলংখনেৰে অঞ্চলটোলৈ যাব নোৱাৰে এম্বুলেঞ্চ ৰাইজে বহুবাৰ আবেদন কৰাৰ পিছতো চৰকাৰৰ প্ৰশাসনে নিৰ্মাণ নকৰিলে দলংখন স্থানীয় বিধায়ক সাংসদৰ প্ৰতি ক্ষোভ স্থানীয় লোকৰ ভয়ংকৰ বায়ু প্ৰদূষণৰ কবলত দবকাবাসী পথ নিৰ্মাণকাৰী সংস্থাই পথ নিৰ্মাণ কৰোঁতে যি গাফিলতি কৰে তাৰ বাবে ধূলিৰ গ্ৰাসত দবকা চহৰ আৰু চহৰখনত এতিয়া ধূলি বালিৰ বাবে পথেৰে ওলাব পৰা অৱস্থাৰ কোনো ধৰণৰ পৰিস্থিতি নাই চামগুৰি আমনিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ব্ৰইলাৰ ভৰ্তি বাহনৰ খুন্দাত থিতাতে নিহত হৈছে চাইকেল আৰোহী দুৰ্ঘটনা সংঘটিত কৰিয়ে বাহনৰ চালকৰ কৰিছে পলায়ন
বৰ্তমান উদ্ধাৰ হোৱা নাই মৃত ব্যক্তিজনৰ পৰিচয় সদ্যঘোষিত অসম ন্যায়িক সেৱাৰ পৰীক্ষাত উজলিল কলিয়াবৰৰ জ্যোতি শিখা চৌধুৰী অসম ন্যায়িক সেৱাৰ সদ্যঘোষিত ফলাফল লাভ কৰিছে 19 সংখ্যক স্থান জ্যোতি শিখাৰ সফলতাত উৎফুল্লিত হৈ পৰিছে কলিয়াবৰবাসী বাক্সা বৰমাত অবৰোহ সুৰক্ষা সমিতি সংবাদ মেল একত্ৰিত হৈ নিৰ্বাচন নামিব অবৰোহ সুৰক্ষা কমিটিৰ বিভাজিত গোটে কোনো কাৰণতে অবৰোহ সুৰক্ষা কমিটিয়ে বৰ্তমানৰ সাংসদ নৱকুমাৰ শৰণীয়াক সমৰ্থন নকৰে বুলি কৰিছে স্পষ্ট ঘোষণা জামুগুৰিহাটত শোণিতপুৰৰ লোকসভা সমষ্টি বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্ত উন্নয়নে বিজেপিৰ মূল নিৰ্বাচনী ইছ্যু বুলি মন্তব্য ৰঞ্জিত দত্তৰ চতিয়া সমষ্টিৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত ৰঞ্জিত দত্ত উপস্থিত হোৱাৰ পিছতেই দলীয় নেতা কৰ্মীসকলে প্ৰাৰ্থীগৰাকীক উষ্ম আদৰণি জনায় খেল মহাৰণত ৰাজ্যিক পৰ্যায়লৈ নিৰ্বাচিত খেলুৱৈক সম্বৰ্ধনা ৰঙিয়াৰ বালিসত্ৰ গোপীনাথ বৰদলৈ সংঘৰ উদ্যোগত সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হৈছে বালিসত্ৰ অঞ্চললৈ গৌৰৱ কঢ়িয়াই অনা ঋতুৰাজ কলিতা তন্বী কাশ্যপ আৰু মানস কলিতাক সম্বৰ্ধনা মাজুলীৰ মুখাশিল্প আৰু সাঁচিপাতৰ চিত্ৰই লাভ কৰিলে ভৌগোলিক স্বীকৃতি মুখাশিল্প আৰু সাঁচিপাতৰ চিত্ৰই লাভ কৰিলে জি ৱান টেগ মহাপুৰুষজনাৰ সৃষ্টি মুখাকলাক বিশ্বব্যাপী প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত চামগুৰি সত্ৰৰ প্ৰজন্ম পাছত প্ৰজন্মই এই কাম কৰি আহিছে আৰু এই খবৰে উৎফুল্লিত কৰি তুলিছে এতিয়া মাজুলীবাসীক প্ৰাক্তন মন্ত্ৰী ৰমণী বৰ্মনৰ দেহাৱসান নলবাৰীৰ বাসভৱনৰ দেহাৱসান ৰমণী বৰ্মনৰ পুৱা 6 বজাত শেষ নিশাক ত্যাগ কৰে প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে গোলাপ বৰবৰা নেতৃত্বাধীন জনতা চৰকাৰৰ মন্ত্ৰী আছিল বৰ্মন গৃহমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীৰ দায়িত্বত আছিল ৰমণী বৰ্মন বৰ্তমানৰ লোকসভা নিৰ্বাচন প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিব পৰা নাই কংগ্ৰেছে ৰাহুল গান্ধী এতিয়াও ব্যস্ত ভাৰতজোৰ ন্যায় যাত্ৰাত মল্লিকাৰ্জুন খৰ্গেই কংগ্ৰেছ সভাপতিৰ দায়িত্ব পালন কৰিলেও এতিয়া কংগ্ৰেছৰ প্ৰতিটো সিদ্ধান্ত যেন ৰাহুল গান্ধীৰ ওপৰতে নিৰ্ভৰশীল ৰাজ্যক বিজেপি তৎপৰতাৰ বিপৰীতে প্ৰদেশ কংগ্ৰেছে প্ৰাৰ্থী তালিকা লৈ বাট চাবলগীয়া হৈছে এতিয়া ৰাহুল গান্ধীৰ অনুমোদনলৈ ভাৰতজোৰ যাত্ৰাত ব্যস্ত ৰাহুল গান্ধীৰ ৰাজ্যিক নেতৃত্ব সাক্ষাৎ পোৱাই কঠিন হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ৰাহুল গান্ধীৰ সাক্ষাতৰ বাবে দিল্লীতে বাহৰ পাতিছে সমাগত লোকসভা নিৰ্বাচনলৈ সাজু শোণিতপুৰ লোকসভা সমষ্টিৰ বিজেপি যুৱ মৰ্চাৰ কাৰ্যকৰ্তা দল ইতিমধ্যে বিজেপিয়ে প্ৰকাশ কৰিছে অসমৰ আটাইকেইখন আসনৰ প্ৰাৰ্থীৰ নাম এইবাৰ বিজেপি দলৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক সহায় কৰিবলৈ সাজু শোণিতপুৰৰ বিজেপি যুৱ মৰ্চা ইণ্ডিয়া অপেন ইণ্টাৰনেশ্যনেল কিক বক্সিং প্ৰতিযোগিতাত জিলিকিছে হাজোৰ কোৱৰপুৰৰ নাৰ্জিনা বেগম নতুন দিল্লী কে ডি যাদৱ ইণ্ডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হোৱা প্ৰতিযোগিতাখনত সোণ আৰু ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে নাৰ্জিনা বেগমে পদক লাভ কৰি স্বগৃহলৈ উভতি অহা নাৰ্জিনাক জনোৱা হৈছে বিপুল সম্বৰ্ধনা বিভিন্ন দল সংগঠনৰ লগতে ব্যক্তি বিশেষে শুভেচ্ছা অভিনন্দন জনাইছে প্ৰতিভাৱান কিক বক্সিং খেলুৱৈগৰাকীক নাৰ্জিনাৰ সফলতাক লৈ উৎফুল্লিত হাজো কোৱৰবাসী ৰাইজ ডিমৰিয়াৰ টোপাতলী তিৱা মহোৎসৱৰ ব্যাপক প্ৰস্তুতি 8 মাৰ্চৰ পৰা 10 মাৰ্চলৈ তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব ষষ্ঠ সংখ্যক তিৱা মহোৎসৱ মহোৎসৱৰ সৈতে সংগতি ৰাখি ফা মহাদেৱ উৎসৱৰো অনুষ্ঠান অনুষ্ঠিত হ'ব তিৱা মহোৎসৱত উদ্ভাসিত হ'ব ঐতিহ্য পৰম্পৰা টোপাতলীৰ নৈসৰ্গিক পৰিৱেশত ইতিমধ্যে মহোৎসৱৰ মূল সভাগৃহ চামাদি কাৰ্যালয় পৰম্পৰাগত খাদ্য আৰু বস্ত্ৰ বিপণী গৃহসমূহ সাজু হৈ উঠিছে সমান্তৰালভাৱে মহোৎসৱস্থলীত জনগোষ্ঠীয় নৃত্য গীতৰো আখৰা চলি আছে আগন্তুক লোকসভা নিৰ্বাচনক লৈ প্ৰতিটো ৰাজনৈতিক দলৰ অংক এতিয়া আৰম্ভ হৈছে লোকসভা নিৰ্বাচনত বি পি এফৰে মিত্ৰতা হ'ব এ আই ডি এফৰ দৰং ওদালগুৰি লোকসভা সমষ্টিত বি পি এফক সমৰ্থন জনাব এ আই ডি এফে এই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে এ আই ডি এফৰ সাধাৰণ সম্পাদক তথা দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বি পি এফৰ প্ৰাৰ্থী হ'ব কলাইগাঁও সমষ্টিৰ বিধায়ক দুৰ্গা দাসবড়ো আনহাতে এ আই ডি এফৰ তিনিটা সমষ্টিত প্ৰাৰ্থী দিয়াৰ কথা অৱগত কৰে বিধায়কগৰাকীয়ে ৰঙিয়াৰ কণিহা শিমলুৱাত উজ্বলা আঁচনিৰ নামত ব্যাপক দুৰ্নীতি বেলেগৰ ভোটাৰ কাৰ্ড ৰেচন কাৰ্ড আৰু আধাৰ কাৰ্ডেৰে উজ্বলা আঁচনিৰ গেছ সংযোগ ল'লে ৰঙিয়াৰ অৰ্চনা দেৱী নামৰ মহিলাগৰাকীয়ে ঘটনা সন্দৰ্ভত ৰঙিয়া থানাত এজাহাৰ দাখিল কৰা হৈছে কাছাৰৰ ধুলাইত জব্দ হৈছে বৃহৎ পৰিমাণৰ গুলী আৰু ডিটেনেটৰ সেনা আৰু আৰক্ষীৰ অভিযানত জব্দ হৈছে 13 কেজি বাৰুদ আৰু 2900 ডাল ডিটেনেটৰ অঞ্চলটোৰ ছেলিম নামৰ এজন ব্যক্তি ঘৰৰ পুখুৰী কাষত পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে এই গুলী বাৰুদখিনি গোৱালপাৰাত আৰক্ষী জালত ফুটখোৰ মহিবুল ইছলাম নামৰ ফুটখোৰটো গ্ৰেপ্তাৰ কৰা হৈছে মহিবুল ইছলামৰ পৰা জব্দ হৈছে 11টা মোবাইল আৰু 1খন বাইক আৰক্ষীয়ে জব্দ কৰিছে বহু আপত্তিজনক নথি পত্ৰ গোৱালপাৰাৰ পিটবাৰীত আৰক্ষীয়ে চলাইছিল অভিযান নলবাৰীৰ গোৱাৰা দলত ডকাইতিৰ ঘটনা সংঘটিত হৈছে ডকাইতে পিষ্টল দেখুৱাই লুটি নিলে নগদ 2.5 লাখ টকা আৰু সোণৰ আ অলংকাৰ চামগুৰিৰ বাজিয়াগাঁও মণ্ডল বিজেপিৰ প্ৰাক্তন সভাপতি প্ৰাণজিত বৰাৰ শিঙিয়াস্থিত বাসগৃহ ঘেৰাও শতাধিক মহিলাই ঘেৰাও কৰে বিজেপি নেতাজনৰ ঘৰ 7 শতাধিক মহিলা আৰু যুৱকক প্ৰবঞ্চনা কৰাৰ অভিযোগ বিজেপি নেতাৰ বিৰুদ্ধে প্ৰয়োজনত মুখ্যমন্ত্ৰীক অভিযোগ দিয়াৰ হুংকাৰ প্ৰতিবাদকাৰীসকলৰ পলাশবাৰীৰ ব্ৰহ্মপুত্ৰত নিখোজ ফ্লিপকাৰ্টৰ ডেলিভাৰী বয় বন্ধুৰ সৈতে কথা পাতি থকা অৱস্থাত ব্ৰহ্মপুত্ৰত গা ধুবলৈ নামিছিল বৰমাৰ যুৱকজন অভিযান চলায়ো যুৱকজনক বিচাৰি পোৱা নাই এছ ডি আৰ এফে আন দুই বন্ধুৰে সৈতে কথা পাতি থকা অৱস্থাত নৈত নামিছিল যুৱকজন সন্ধানহীন যুৱকজন হৈছে বৰমাৰ জিন্তু নাথ
গুজৰাটৰ জামনগৰত তিনিদিনীয়াকৈ হোৱা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ পুত্ৰ অনন্ত আম্বানীয়ে ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত দেওবাৰে নিশা অন্ত কৰিছে। আম্বানী পৰিয়ালে কালি মহা আৰতি কৰাৰ পাছতে হ'বলগীয়া বোৱাৰী ৰাধিকা মাৰ্চেণ্টে পৰিৱেশন কৰিলে নৃত্য। ৰাধিকাৰ নৃত্য দেখি আনন্দ ধৰি ৰাখিব নোৱাৰিলে মুকেশ আম্বানী আৰু নীতা আম্বানী। দেওবাৰে অন্ত পৰা প্ৰাগ বিবাহ অনুষ্ঠানত নৃত্য পৰিৱেশন কৰিলে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ অধ্যক্ষ নীতা আম্বানীও। অনন্ত আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ প্ৰাগ বিবাহ অনুষ্ঠানত চামিল হল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। বিমানবন্দৰৰ পৰা বিশেষভাৱে সজোৱা এখন বাহনত জামনগৰৰ অনুষ্ঠানলৈ আদৰি অনা হল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। প্ৰৱেশদ্বাৰত ৰাজকীয় আদৰণি জনোৱা হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। কা বাতিলৰ দাবী শিৱসাগৰত আমগুৰিৰ তীব্ৰ প্ৰতিবাদ। কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰমুক্তি সংগ্ৰাম সমিতি, জাতীয় যুৱ বাহিনী সাব্যস্ত কৰে প্ৰতিবাদ। কোনো কাৰণতে কা মানি নলোৱাৰো হুংকাৰ। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতে ডিব্ৰুগড় জিলা বিজেপি কাৰ্যালয়ত আনন্দ উল্লাস। ডিব্ৰুগড় লোকসভা সমষ্টিত সৰ্বানন্দ সোণোৱালক টিকেট প্ৰদান কৰাত উৎফুল্লিত জিলা বিজেপি নেতা কৰ্মী। প্ৰাৰ্থী তালিকা প্ৰকাশ পোৱাৰ পিছৰে পৰা আৰম্ভ হৈছে কৰিমগঞ্জ জিলা বিজেপিৰ তৎপৰতা। প্ৰাৰ্থী কৃপানাথ মল্লাৰ উপস্থিতিত বিধায়ক কৃষ্ণেন্দু পালৰ নেতৃত্বত প্ৰধানমন্ত্ৰী মোদীৰ বাৰ্তাসকলে ৰাইজৰ ঘৰত বিতৰণৰ বাবে নিশাৰ পৰাই গাঁৱত প্ৰেৰণ কৰা হৈছে। ডিফু লোকসভা সমষ্টিত এইবাৰ নতুন প্ৰাৰ্থী অমৰ সিং টিছ প্ৰাৰ্থী লাভৰ পিছতে প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে দলীয় নেতৃত্বৰ প্ৰতি কৃতজ্ঞ হৈ পৰিছে বৰ্তমান কাৰ্বি পৰিষদৰ কাৰ্যবাহী সদস্যগৰাকী। বৰ্তমানৰ সাংসদ হৰেণ সিং বেগ বঞ্চিত কৰি ডিফুৰ প্ৰাৰ্থিত্ব দিয়া হ'ল অমৰ সিং টিছক। লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে যোৰহাটত লোকসভা সমষ্টিত ভোটাৰৰ সৈতে প্ৰত্যক্ষ যোগাযোগ বৃদ্ধি কৰিছে বিজেপি যুৱ মৰ্চাই। দেশজুৰি চলি থকা যুৱ সংযোগ কাৰ্যসূচীৰ অংশস্বৰূপে শিৱসাগৰত ঘৰে ঘৰে গৈ ভিন্নজনক সাক্ষাৎ বিজেপি যুৱ মৰ্চাৰ। লোকসভাৰ প্ৰাৰ্থী তালিকা প্ৰকাশৰ পিছতে প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া প্ৰকাশ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ। 14খন আসনতে বিজেপি আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী ভৱেশ কলিতাৰ। জনতা জনাৰ্দনৰ ওপৰত অটল বিশ্বাস বুলি মন্তব্য কৰে বিজেপিৰ সভাপতিগৰাকীয়ে। কংগ্ৰেছ দল আৰু ৰাহুল গান্ধীৰ বিৰুদ্ধে ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ বিস্ফোৰক মন্তব্য। ৰাহুল গান্ধীৰ যাত্ৰা ভাৰতজোৰ নাছিল, ভাৰত কংগ্ৰেছ চোৰহে আছিল বুলি কটাক্ষ কৰে ভৱেশ কলিতাৰ। শনিবাৰৰ দিনটোত বিধায়ক ৰঞ্জিত দত্তৰ বাবে আছিল সৌভাগ্যৰ দিন আৰু এই দিনটোতে শোণিতপুৰত লোকসভা প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছিল ৰঞ্জিত দত্তৰ নাম। বিৰোধীক কেতিয়াও দুৰ্বল বুলি নাভাবে বুলি মন্তব্য কৰিলে ৰঞ্জিত দত্তই। বৰপেটা সমষ্টি কৰিবলৈ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগ্ৰহী নহয় ফণীভূষণ চৌধুৰী। সমষ্টিবাসীৰ মতামত অবিহনে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো সম্ভৱপৰ নহয় বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য ফণীভূষণ চৌধুৰী। প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছতে বটদবাত উপস্থিত নগাঁও লোকসভা সমষ্টি বিজেপি দলৰ প্ৰাৰ্থী সুৰেশ বৰা। জাতীয় সাজ পৰিধান কৰি কীৰ্তনঘৰত প্ৰৱেশ কৰি ভকত বৈষ্ণৱৰ আশীৰ্বাদ গ্ৰহণ কৰে বৰাই। লোকসভা নিৰ্বাচনত ৰঞ্জিত দত্তক টিকেট প্ৰদান কৰাৰ বাবে দলীয় নেতৃত্বক ধন্যবাদ জনালে সাংসদ পল্লৱ লোচন দাসে। অভিলেখ সংখ্যক ভোটত ৰঞ্জিত দত্তক জিকোৱাৰ পৰিকল্পনা সাংসদ পল্লৱ লোচন দাসৰ। ভাৰতীয় জনতা পাৰ্টী গুৱাহাটী মহানগৰ জিলা আইন কোষৰ অধিবক্তা সমাৰোহ আৰু যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে। গুৱাহাটী উজান বজাৰস্থিত পদ্ম ভৱনত অনুষ্ঠিত হৈছে যোগদান কাৰ্যসূচী। অনুষ্ঠানত শতাধিক অধিবক্তাই যোগদান কৰে বিজেপিত। লোকসভা নিৰ্বাচন প্ৰাকখনত তিনিচুকীয়া হোটেল এৰোমাত আয়োজিত বুথ সন্মিলনত বিজেপিৰ যোগদান কাৰ্যসূচী অনুষ্ঠিত হৈছে আৰু এই কাৰ্যসূচীত সমষ্টিটোৰ বিভিন্ন প্ৰান্তৰ পৰা 400+ লোকে যোগদান কৰে বিজেপিত। কাজিৰঙা লোকসভা সমষ্টিৰ বিৰোধীৰ প্ৰত্যাহ্বানৰ কোনো আশাই নাই বুলি মন্তব্য বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাৰ। প্ৰাৰ্থিত্ব লাভ কৰি বোকাখাতত প্ৰথম প্ৰতিক্ৰিয়া কামাখ্যা প্ৰসাদ দাসাৰ। কাজিৰঙাৰ বিধায়ক অখিল গগৈৰ জাতীয় অৰ্কিড উদ্যানত দুপৰীয়া আহাৰ গ্ৰহণ কৰে মন্ত্ৰী পীয়ুষ হাজৰিকাই। বিধায়ক গগৈৰ সৈতে বন্ধুত্বসুলভভাৱে কিছু সময় কটোৱাৰ পিছত সাংবাদিকৰ আগত মন্ত্ৰী পীয়ুষৰ মন্তব্য কাজিৰঙাত বিপুল ভোটত জয়ী হ'ব কামাখ্যা প্ৰসাদ দাসা। ৰাজনৈতিক পথাৰত চিৰবৈৰী হিচাপে দেখা অখিল পীয়ুষক দেওবাৰে দুপৰীয়া দেখা গ'ল এক ব্যতিক্ৰমী ৰূপত। পাছত সাংবাদিকক উদ্দেশ্যি মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মন্তব্য দুয়োৰে মাজত ব্যক্তিগত সম্পৰ্ক বেয়া নহয় আৰু বেয়া কৰিব নিবিচাৰোঁ বুলি কৰে মন্তব্য। প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰাৰ পিছতে আগন্তুক লোকসভা নিৰ্বাচনৰ ডিফু সমষ্টি বিজেপি প্ৰাৰ্থী অমৰ সিং টিছৰ প্ৰথম ৰাজহুৱা সভা। কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙৰ সৈতে বোকাজানত কেইবাটাও উন্নয়নমূলক কামৰ আধাৰশিলা স্থাপন কৰে টিছই। 50 সম্পূৰ্ণ হ'ল ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ। দেওবাৰে এই কথা ঘোষণা কৰে কংগ্ৰেছৰ সাধাৰণ সম্পাদক জয়ৰাম ৰমেশে। কলে যে ন্যায় যাত্ৰা সাময়িকভাৱে স্থগিত ৰাখি পাটনাৰ এখন জনসভাত অংশ ল'ব ৰাহুল গান্ধীয়ে। সোমবাৰে পুনৰ আৰম্ভ কৰিব ন্যায় যাত্ৰা। লাহোৱালৰ ৰংপুৰীয়াত আৰক্ষী বিষয়া অনুপম গোৱালাই গুলী কৰা মহিলাগৰাকী এম চি এছত বৰ্তমান জীৱন মৃত্যুৰে যুঁজি আছে। মহিলাগৰাকীৰ বুকুত এটা গুলী লগাৰ বিপৰীতে আন এটা গুলী লাগিছিল পেটত। জটিল অৱস্থাত পেটত লগা গুলীটো বহু সময় সোমাই থকাৰ বাবে মহিলাগৰাকীয়ে মৰণকাটৰ চিঞৰ মাৰি শনিবাৰৰ পৰা চিকিৎসালয়তে চট খটাই আছিল। পৰৱৰ্তী পৰ্যায়ত অস্ত্ৰোপচাৰৰ জৰিয়তে পেটৰ গুলী বাহিৰ কৰা হৈছে যদিও
অধিক ৰক্তক্ষৰণ হৈছে এতিয়া মহিলাগৰাকীৰ তাৰ বাবে স্বাস্থ্য বৰ্তমানেও সংকটমুক্ত নহয় মহিলাগৰাকীৰ আনহাতে লোমহকা ঘটনাটো কিয় সংঘটিত হৈছিল তাৰ কোনো তথ্য এতিয়াও পোহৰলৈ অহা নাই মহিলাগৰাকীৰ স্বাস্থ্যৰ অগ্ৰগতিয়ে পৰৱৰ্তী সময়ত বহু তথ্য পোহৰলৈ অনাৰ সম্ভাৱনা আছে ঘটনা সন্দৰ্ভত আৰক্ষীয়ে বৰ্তমানে কোনো তথ্য প্ৰকাশ কৰা নাই অসি অনুপম গোৱালাৰ আত্মহত্যাৰ ঘটনাত সন্দেহ প্ৰকাশ কৰিছে পৰিয়ালে অনুপম গোৱালাক পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ পৰিয়াল তথা গাঁওবাসীয়ে সহজভাৱে ল'ব পৰা নাই অনুপম গোৱালাৰ আত্মহত্যাৰ ঘটনাত ঘটনাৰ উচিত তদন্তৰ দাবী অনুপমৰ পৰিয়ালৰ হুজাইত দেওবাৰৰ পৰা পাঁচ মাৰ্চলৈকে প্ৰদান কৰা হ'ব পলিঅ' প্ৰতিষেধক আৰু এই উপলক্ষে দেওবাৰে হুজাইত নতুন বজাৰস্থিত এফআৰ চিকিৎসালয়ত পলিঅ' প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ শুভাৰম্ভ কৰা হয় গুৱাহাটীত ভুৱা নামজাৰি জালিয়াতি কাণ্ডত অধিবক্তা গ্ৰেপ্তাৰ কৰা হৈছে ক্ৰাইম ব্ৰাঞ্চে গ্ৰেপ্তাৰ কৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা জাকিৰ ওজাক মৃত লোকৰ নামত ভূমি নামজাৰি কৰাৰ চুক্তি কৰিছিল অধিবক্তাজনে মাটি বিক্ৰী ভুৱা চুক্তিপত্ৰ প্ৰস্তুতৰ অভিযোগ অধিবক্তাগৰাকীৰ বিৰুদ্ধে বিলাসীপাৰাত নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযানত বিলাসীপাৰা চহৰৰ মাছ বজাৰত নিষিদ্ধ ড্ৰাগছ সেৱন কৰি থকা সময়তে হাতে লোটে আটক দুই ড্ৰাগছ মাফিয়া আটকাধীন যুৱক দুজন হৈছে মঞ্জু আলম চৰকাৰ আৰু বাহাৰুল ইছলাম ৰঙিয়াৰ ধূপৰ গাঁৱত মাৰপিটৰ ঘটনা চাউল ভৰ্তি ডি আই বাহন সুলভ মূল্য দোকানৰ সন্মুখত নাৰাখি ৰখা হৈছিল কাষেৰে হাৰ্ডৱেৰ দোকানৰ সন্মুখত যাৰ বাবে ক্ষোভিত হৈ হাৰ্ডৱেৰ দোকানৰ স্বত্বাধিকাৰীয়ে আক্ৰমণ কৰে সুলভ মূল্যৰ দোকানৰ স্বত্বাধিকাৰী শ্বাহনুৰ আলীক আহত শ্বাহনুৰক চিকিৎসালয়ত ভৰ্তি নিচাজাতীয় দ্ৰব্যৰ বিৰুদ্ধে চানমাৰী আৰক্ষীৰ অভিযান শনিবাৰে নিশা গান্ধী বস্তিত চলিছে চানমাৰী আৰক্ষীৰ অভিযান অভিযানত বৃহৎ পৰিমাণৰ গাঞ্জাসহ নাবিৰ আলী নামৰ এজনক গ্ৰেপ্তাৰ কৰা হৈছে বিষপান কৰি এগৰাকী যুৱতীয়ে আত্মহনন কৰাৰ পাছৰে পৰা পলাতক হৈ আছে প্ৰেমিক যুৱক মৰাণৰ বামুণবাৰী তিনিআলিৰ মোবাইল দোকানী সংগ্ৰম কৈৰীক বিচাৰি এতিয়া উত্তাল হৈ পৰিছে অঞ্চলটো যুৱকজনক শীঘ্ৰে গ্ৰেপ্তাৰৰ দাবী গোৰ্খা জনগোষ্ঠীয় দল সংগঠনৰ গুৱাহাটী মহানগৰীত দুচকীয়া বাহন বিক্ৰীৰ নামত বৃহৎ প্ৰবঞ্চনাৰ জাল বাহনৰ মূল্য 30-40% ৰেহাই দিয়াৰ চলেৰে গ্ৰাহকক ৰামঠগন গুৱাহাটীৰ উষা টি ভি এছ শ্ব'ৰুমত ছেলছ এণ্ড ক্ৰেডিট টীমৰ এই ভয়ংকৰ জালিয়তি দুচকীয়া বাহন বিক্ৰীৰ নামত প্ৰবঞ্চনাৰ জাল পেলোৱা দুই মাষ্টাৰ মাইণ্ড আৰক্ষী জালত গান্ধী বস্তিৰ নৰ্মদা পথৰ হাউচ নং 4ৰ পৰা আশিষ হুছেইন আৰু আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ কৰা হৈছে ভুক্তভোগী পূৰ্ণিমা বনিয়া আৰু স্বামী বিপুল তালুকদাৰৰ এজাহাৰ ভিত্তিত দুয়োকে কৰা হৈছে গ্ৰেপ্তাৰ শোণিতপুৰৰ বিচামাৰীত এগৰাকী বন কৰা মহিলাৰ মৃত্যুক কেন্দ্ৰ কৰি চাঞ্চল্য অব্যাহত মৃত মহিলাগৰাকীৰ ন্যায় বিচাৰি আৰু দোষীক উপযুক্ত শাস্তি প্ৰদানৰ দাবীত দেওবাৰে স্থানীয় একাংশ মহিলাই বিচামাৰী আৰক্ষী থানা উপস্থিত হৈছে আৰু সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।